চাকৰি হলে মানে বহুত কুচ, তাৰ বাহিৰে মানে আমি যদি কিবা এয়া গু চু চাফা কৰোঁ তেনেহ'লে আমি মানে এটা ক্ষুদ্ৰ মানে কিবা এটা কাম কৰোঁ। সমাজখন বহুত এটা সৰু চিন্তালৈ সমাজখন আছে, আমি সমাজখনক এতিয়া কাজিয়া লাগিলে নহ'ব। এজন নিবনুৱা যুৱকৰ জীৱন পৰিক্ৰমা, তেওঁ চাকৰি কথা নাভাবি আৰম্ভ কৰিলে গাহৰিৰ লগতে লোকেল মুৰ্গীৰ ফাৰ্ম, আৰু তেওঁ এতিয়া স্বাৱলম্বীৰ দিশত। আৰু আজি আপোনালোকক তেওঁৰ জীৱন পৰিক্ৰমাৰ বিষয়ে কিছু কথা জনাবলৈ চেষ্টা কৰিম। আহকচোন আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। নমস্কাৰ, স্বাগতম জনাইছোঁ তোমাৰ আমাৰ চেনেললৈ। তোমাৰ পৰিচয়টো ক'বা। মোৰ নাম লক্ষ্যজ্যোতি বৰা আৰু মোৰ মৰিগাঁও জিলাৰ চৰাইবাহী বৰিগাঁৱত মোৰ ঘৰ, আৰু মই পথাৰৰ মানে ঘৰৰ পৰা আউটডোৰত এখন ফাৰ্ম এতিয়া গঢ়ি তুলিছোঁ বৰ্তমান। এতিয়া তোমাৰ এই ফাৰ্মখন দিয়া কিমান বছৰ হ'ল? ফাৰ্মখন দিয়া বৰ্তমান মোৰ ফাৰ্মতে আছিলে, হাঁহ আছিলে, আৰু এতিয়া বৰ্তমান মানে গাহৰি আৰু মুৰ্গী আছে। আৰু সেই ফাৰ্মখন দিয়া কিমান দিন হ'ল তোমাৰ? ফাৰ্মখন দিয়া প্ৰায় এক বছৰ তিনিমাহমান হ'ব। এক বছৰ তিনিমাহ। আৰু প্ৰথম তুমি মানে কেইটা গাহৰিৰ পৰা আৰম্ভ কৰিছিলা? প্ৰথম মই দুটা গাহৰিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। দুটা গাহৰি, এটা বৰ আৰু এটা বৰ আৰু এজনী মাইকী। হয়, এতিয়া বৰ্তমান মানে ফাৰ্মত কিমানটা গাহৰি আছে? বৰ্তমান এতিয়া তেৰটা আছে। তেৰটা? আৰু কি কি জাতৰ ৰাখিছে এইকেইটা? ইয়ৰ্কশ্বায়াৰ আছে, হয়, আৰু হেমশ্বায়াৰ আৰু ছেটলবিলাক ক্ৰছ আছে। আৰু যিহেতু তুমি মানে নতুন ফাৰ্মাৰ, হয়, মানে বেছিদিন হোৱা নাই, এবছৰ হৈছে যেতিয়া, এতিয়া আৰু তুমি এই মানে ফাৰ্মখন খোলাৰ আগত কিবা প্ৰশিক্ষণ গ্ৰহণ কৰিছিলা নেকি? প্ৰশিক্ষণ মই ফাৰ্মখন যেতিয়া খুলিম বুলি ভাবিছিলোঁ, মই বেছি গাহৰি পৰা মানে মই ষ্টাৰ্টিং কৰা নাছিলোঁ, কাৰণ ফাৰ্ষ্টে অভিজ্ঞতা, তাৰপিছতহে যিকোনো এটা, কাৰণ জীৱ জন্তুৰ লগত অভিজ্ঞতাটো বিশেষ প্ৰয়োজন হয়, আৰু সেইকাৰণে মানে মই ফাৰ্ষ্টে অভিজ্ঞতাটো বুটলি লৈছিলোঁ। কোনো মানে মই এনেকৈ ডাঙৰ ডাঙৰ ফাৰ্মাৰবিলাকৰ ওচৰত যাওঁ, মোৰ নগাঁৱতো এজন আছে বন্ধু, তেওঁৰ ফাৰ্মাৰ বহুত ডাঙৰ ফাৰ্ম, তেওঁৰ পৰাও মই অভিজ্ঞতাটো ল'লোঁ, আৰু লৈ পেলাই মানে মই দুটা পৰাহে ষ্টাৰ্ট কৰিছিলোঁ। তাৰপিছত মই মানে এতিয়া বহুত মানে ডাঙৰকৈ এটা ষ্টাৰ্টিং কৰিম বুলি মই ভাবিছোঁ। আৰু ইয়াৰ আগতে কোনখন ফাৰ্ম আছিলে এইখন নেকি? ইয়াৰ আগতে মই এনেকৈ বাঁহৰ আছিলে, এতিয়া বৰ্তমান ভাগি আনিছোঁ। আৰু সেইখন তুমি যেতিয়া বনাইছিলা তেতিয়া তোমাৰ কিমান খৰচ হৈছিলে? সেইটো বনাওঁতে প্ৰায় বেছি খৰচ হোৱা নাই, কম খৰচতে হৈছিলে, তথাপি এটা ৰেঞ্জ, এটা আইডিয়া 15,000 মান। 15,000 মান টকাত মানে ঘৰটো হৈ গৈছিলে? ঘৰটো হৈ। আৰু তোমাৰ গাহৰি কিনোতে কিমান টকা খৰচ হৈছিল? গাহৰি আছিলে মোৰ প্ৰায় 5,000-5,000 দুটা। 10,000 টকা তেতিয়া খৰচ হৈছিল। 10,000 মানে এখন ফাৰ্ম, সৰুকৈ এখন ফাৰ্ম আৰু খুলিছিলা? খুলিছিলোঁ। এতিয়া বৰ্তমান গাহৰি সংখ্যা কিমান হ'লগৈ এতিয়া? 13 হ'লগৈ। আৰু যদি এজন নতুন ফাৰ্মাৰে এখন ফাৰ্ম খুলিম বুলি ভাবে, যিকোনো এটা নিবনুৱা যুৱকে আৰু ফাৰ্ম খুলিম বুলি ভাবে, তেখেতক মানে কি কি বস্তুৰ প্ৰয়োজন হ'ব? কি কি বস্তু প্ৰয়োজন হ'ব মানে ফাৰ্ষ্টে গাহৰি ফাৰ্ম আমি য'তে ত'তেতো খুলিব নোৱাৰোঁ, এটা আউটডোৰ এটা ভাল এটা জেগা লাগিব, য'ত গাহৰি মানে মল মূত্ৰটো যাতে তাত পেলোৱা এটা সুবিধা হয়, নহ'লেতো গোন্ধ হ'ব, গোন্ধ হ'লে যদি আমি এটা ভাল ছ'চাইটিত থাকোঁ তাত মানুহে মানে বহুতো অবজেকশ্যন কৰে, গাহৰি গোন্ধাইছে বা কিবা কিবি, আমি তাৰপৰা অলপ মানে আউটডোৰত খুলিব লাগিব। প্লাছ গাহৰিৰ কাৰণে অভিজ্ঞতাটো লাগিবই, 100% অভিজ্ঞতা লাগিব, অভিজ্ঞতা নহ'লে গাহৰি পুহি লাভ নাই বুলি ক'বই। আৰু তাৰ লগতে দানা আমি কি খুৱাইছোঁ সেইটো আমাক লাগিব, দানা ক'ৰ পৰা ল'ম, কি খুৱাম, সেইখিনি আমাক লাগিব। তাৰ লগতে গাহৰিখিনিক কেনেকৈ চাফ চিকুণকৈ ৰাখিব লাগিব, মই এতিয়া বহুত দেখিছে চাফ চিকুণ, আৰু পৰিষ্কাৰ কৰাৰ কাৰণে কিবা মানে ৱাশ্বিং কৰাৰ কাৰণে কিবা মেডিচিন? ৱাশ্বিং মই পটাছ পানী দিয়ে দিওঁ, লগতে মই অলপ ফেনাইল ব্যৱহাৰ কৰোঁ গোন্ধৰ কাৰণে, গোন্ধ যোনটো ফেনাইলটো সেইটো ব্যৱহাৰ কৰোঁ। আৰু এই তিনিটা যে কেবিন যে বনালা, তুমি কিমান কিমান স্কোয়াৰ ফুট ৰাখিছা কেবিন? এইটো 12x13। 12x13 আৰু এইকেইটা 12x13, বাকী 13x13। 13x13 এইটো, সিটো 13x13 ন? এই মানে তিনিটা কেবিন বনালে তোমাৰ খৰচ কিমান হৈছিলে? খৰচ মোৰ গোটেই অল টোটেল ঘৰটোত, আৰু ওপৰত তুমি হেৰি দিছা, টিউবৱেল দিছা? টিউবৱেল দিছোঁ, আৰু অল টোটেল মোৰ 110,000 টকা গৈছে। মানে তিনিটা কেবিন যদি কোনোবাই মানে পকা কনষ্ট্ৰাকশ্যনেৰে বনাম বুলি ভাবে এনেদৰে, মানে এইটো কিমান গোটেই চাইজটো গোটেইখিনি মানে স্কোৱাৰ ফুট কিমান আছিলে? এইটো 12x13, বাকী 13x13, 13x13 দুটা আৰু 12x13 এটা, মানে 100,000 বুলি ক'লা? 10,000। 110,000 এটা ধুনীয়াকৈ হৈ যায়, হৈ যায়। তাৰপাছত আহিল তোমাৰ এতিয়া দানা কি খুৱাই আছা ইয়াত? দানা খুৱাইছোঁ মই সোনাগোল কোম্পানীৰ গোৱাৰ, প্লাছ ৰাইচ পলিচ, আৰু প্লাছ তাৰ লগতে মই খুৱাওঁ মাকৈ। আৰু দানা কেইবাৰকৈ দিয়া দিনটোত? দানা মই তিনিবাৰ দিওঁ, তিনিবাৰ, 9:00 এবাৰ, আৰু 5:30 এবাৰ, আৰু ৰাতি মই দানা পৰিমাণটো কমাই দিওঁ, তিনিবাৰ দিওঁ প্ৰায়।
আৰু এইখিনিতে এটা কথা কওঁ যে বহুত নিবনুৱা যুৱকে এতিয়া মানে চাকৰিৰ পিছত দৌৰি আছে, যিটো চাকৰি নাপায়। এতিয়া তুমি কিহক প্ৰাধান্য দিবা, যে এটা চাকৰি আৰু মানে এখন ফাৰ্ম? ফাৰ্ষ্টে যিকোনো এখন আমি বিজনেছ পাৰ্পাছত যদি আমি যাওঁ, তেনেহ'লে আমি আগ্ৰহী হ'ব লাগিব। আগ্ৰহী নোহোৱাকৈ যদি আমি আনক দেখি পেলাই কৰোঁ, তেনেহ'লে নহ'ব, নিজে আগ্ৰহী হ'ব লাগিব। এইটো ৰাইট কথা কৈছা তুমি, হয়, আগ্ৰহী হ'ব লাগিব। আগ্ৰহী হ'লেহে আমি আগবাঢ়িম। আৰু লগতে আমি জীৱ জন্তু পুহিছোঁ, সিহঁতক মৰম চেনেহ কৰি চলিব লাগিব। তাৰ পৰা পইচা পাম বুলিয়ে যদি আমি হেৰি কৰোঁ, সেনেকৈও নহ'ব। আৰু গাহৰি ফাৰ্মত অলপ টাইম লাগে, সেইটো ধৈৰ্য আমাক লাগিব। ধৈৰ্য মেইন হ'ল, ধৈৰ্য ধৈৰ্য লাগিব। ধৈৰ্য যদি নহয় এখন ফাৰ্ম কৰিব কোনো কাৰণত নোৱাৰে। আৰু এই গাহৰি ফাৰ্মখনৰ বাহিৰেও তোমাৰ কি কি আছে এতিয়া বৰ্তমান? গাহৰি মোৰ মুৰ্গী আছে। মুৰ্গী আছে ন, এইবিলাক লোকেল মুৰ্গী আছে? হয়, মই মতা মুৰ্গী ৰাখিছোঁ, প্লাছ মাইকীও ৰাখিছোঁ, আৰু পিয়ৰ লোকেল আছে মোৰ। কোনো ধৰণৰ মুৰ্গী কিমানমান আছে? 200। আৰু হাঁহো আছে নেকি? হাঁহ বৰ্তমান নাই, হাঁহ পুহিছিলোঁ মই আগতে, বৰ্তমান নাই। এতিয়া মানে মুৰ্গী বিক্ৰী কৰিছা নাই তুমি? মুৰ্গী মোৰ বিক্ৰী হৈ থাকে, বেপাৰী আহি থাকে, আৰু তাৰ লগতে মই বাহিৰৰ প্ৰজাতিৰ মুৰ্গীও আনিছোঁ, যেনেকে অষ্ট্ৰিল বুলি কয় ফাইটিং মুৰ্গীটো, সেইটো অনা গৈছে। আৰু বহু ক্ষেত্ৰত দেখা যায় যে গাহৰি পোহাৰ কাৰণে মানে সমাজৰ পৰা অলপ মানে এঘৰীয়া কৰি থোৱা দেখা পোৱা যায়। এই ক্ষেত্ৰত তোমাৰ কিবা এনেকুৱা আহিছিলে নেকি? এই ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ সমাজখন বহুত এটা সৰু চিন্তালৈ সমাজখন আছে। আমি সমাজখনক এতিয়া কাজিয়া লাগিলে নহ'ব, আমি সমাজখনক এইটো দেখাব লাগিব যে সৰু চিন্তাৰ পৰা অলপ ডাঙৰ চিন্তালৈ আহে, যাতে আমাৰ অসমখন ডেভেলপমেণ্ট হয়, সেইটো আমি চিন্তা কৰিব লাগিব। আৰু আজিকালি পঢ়া শুনা কৰা ল'ৰা ছোৱালীবিলাকে মানে এইটো চিন্তা কৰে, চাকৰি হ'লে মানে বহুত খোজ, তাৰ বাহিৰে মানে আমি যদি কিবা এয়া গু চু চাফা কৰোঁ, তেনেহ'লে আমি মানে এটা ক্ষুদ্ৰ মানে কিবা এটা কাম কৰিম, মানে এটা গভৰ্ণমেণ্ট চাকৰি মানে বহুত ভাল বুলি বুজায়। কিন্তু ক'বলৈ গ'লে গভৰ্ণমেণ্ট চাকৰিত আমি যিমান লেতেৰা গালি খাই পেলাই আমি কৰিবলগীয়া হয়, আমি নিজৰ স্বাধীন কামটো কিয় কৰিব নোৱাৰোঁ? আৰু সেইটোৱে মই ক'ব বিচাৰোঁ, মানে নতুন যোনবিলাক ডেকা ল'ৰা, এনেই বহি থাকিব নালাগে, আৰু চিন্তা কৰিব লাগে, অকল গাহৰি ফাৰ্মে নহয়, বিভিন্ন কাম আছে, যদি মনে যদি বিচাৰে চব কুচ কৰিব পাৰে। এতিয়া তুমি দিয়ে গাহৰি ফাৰ্মখনত কিমান সময় টাইম দিয়া? মই টাইম দিনতটো মই দানা পানী বস দিয়া যায়, ল'ৰাজন আহে দানা পানী দিয়ে, প্লাছ মই চাওঁ, মই টোটেলি থাকোঁৱে বুলি ক'ব পাৰি, অলপ ঘৰত যাওঁ, গৈ পেলাই আকৌ ইভিনিং টাইমত আহোঁ চাওঁ। এতিয়া তুমি কি ক'বা, যে এটা চাকৰিত টাইম বেছি লাগে নে তোমাৰ গাহৰি ফাৰ্মত টাইমটো বেছি লাগে? গাহৰি ফাৰ্মত ক'বলৈ গ'লেতো এতিয়া আমি এটা চাকৰি কৰিবলৈ গ'লে আমি 8 ঘণ্টা ডিউটি দিব লাগিব, যি চাকৰিয়ে নহয় 8 ঘণ্টা ডিউটি দিব লাগিব, আৰু তাত আমি লোকৰ অলপ হ'লেও গালি শুনিবই লাগিব, আৰু লগতে অলপ গালি শুনি আমি কাম কৰিব লাগিব। কিন্তু নিজৰ কামটো আমি এতিয়া নিজে কৰিব পাৰোঁ, আমি যদি মন যায় মই অলপ 2 ঘণ্টা পিছতো আহিম, মোক কোনেও তুমি দিয়া 8 ঘণ্টা টাইম দিব নালাগে? নালাগে, বছ দানা পানী দিলোঁ, চাফ চিকুণ কৰিলোঁ, বছ মই গুচি গ'লোঁ। আৰু তোমাৰ ইয়াত টাইমটো কম খালে, আৰু যদি ভৱিষ্যতে ভালদৰে যদি আগবঢ়া যায় তেনেহ'লে ইয়াত লাভো বেছি আছে? আছে, লাভ আছে। হয়, আৰু এতিয়া তুমি এবাৰ দৰ্শকসকলক দেখাই দিয়া যে তোমাৰ ফাৰ্মত কি কি গাহৰি আছে। মোৰ বৰ্তমান এইকেইজনী আছে, এইটো আছে কি হয়, হেমছাৰ, হেমছাৰ ন, আৰু এইটো ছেডল ব্লেক, ছেডল ব্লেক, আৰু এইটো কি বিক্ৰী কৰিবা নেকি? এইটো বিক্ৰী কৰিম। এইটো মানে কিমান দিন হ'ল? এইটো প্ৰায় 11 মাহ হৈছে। 11 মাহ, আৰু ৱেট কিমানমান আহিব? এইটো 1 কুইণ্টেলৰ ওপৰত যাব। 1 কুইণ্টেলৰ ওপৰত আহিব ন? আৰু কি কি আছে এবাৰ দেখাই দিয়া। আৰু আছে এইটো, এজনী হৈছে ইয়ৰ্কশায়াৰ, ইয়ৰ্কশায়াৰ প্ৰেগনেণ্ট নেকি এজনী? এজনী প্ৰেগনেণ্ট হৈ আছে বৰ্তমান। কিমান দিন হৈছে এজনী? এজনী প্ৰেগনেণ্ট হোৱা প্ৰায় মিনিমাম 2 মাহ। 2 মাহ হৈছে ন? নেক্সট নেক্সট এইখিনি পোৱালি খাচী কৰিছা নেকি? খাচী কৰিম, মই 2টা বৰ আছে, 2টা মানে মতা আছে, সেই 2টাক মই খাচী কৰি দিম। ইয়াত কি কি আছে, ছেডেল ব্লেক আৰু হেমছেয়া ক্ৰছ আছে, আৰু পিয়ৰ ইয়ৰ্কশায়াৰ আছে। মই ইয়ৰ্কশায়াৰকেইটা মোৰ লগৰ এজনৰ পৰা বাই কৰি আনিছোঁ। আৰু তোমাৰ যি মানে ফাৰ্ষ্ট পুহিছিলা, সেই ফাৰ্ষ্ট মানে কি কেইটা পোৱালি দিছিলে সেইজনী? ফাৰ্ষ্ট মোৰ 9টা পোৱালি দিছিলে। 9টা এইকেইটা নেকি? ইয়াতে আছে, এইটা আছে ন? আৰু ইয়াৰ লগতে তুমি মেডিচিন কি কি ইউজ কৰা গাহৰিবিলাকক? মেডিচিন মই পোৱালিৰ কাৰণে ইউজ কৰোঁ মাল্টিষ্টাৰ, পোৱালি আৰু প্লাছ বৰ যদি অলপ কমজোৰি হয়, যেনেকৈ মাইকী গাহৰিয়ে হওক বা সৰু পোৱালিয়ে হওক, যদি অলপ সিহঁতৰ দুৰ্বলতা দেখা পোৱা যায়, মাল্টিষ্টাৰ ব্যৱহাৰ কৰোঁ। মানে ভিটামিন আৰু এইটো ভিটামিন, ইয়াত বহুত কিবা কিবি আছে, ভিটামিন আৰু মিনাৰেল মিক্সাৰ, মানে মিনাৰেল মিক্সাৰটো পোৱা অলপ, আৰু এইটো হৈছে মিনাৰেল মিক্সাৰ, এইটো প্ৰেগনেঞ্চি গাহৰি কাৰণে, প্লাছ এইটোত মানে মোৰ আৰু ইয়াত আছে মোৰ মানে বেজী, বাকী মানে ইনজেকশ্যন প্ৰেগনেণ্ট হোৱাৰ পিছত মানে মোৰ মানে
সব রেডি হয়ে থাকে, ইন্ডেকশন, বাকি ভিটামিন, আয়রন কোনে মারে? তুমি মারা নাই? মই মই নিজে মারো। আর লক্ষ্য ইয়ার নেক্সট প্ল্যানিং তোমার কি? এটা নেক্সট প্ল্যানিং মই এটা বর্তমান প্রায় 70-80 গাহৰিটা মোৰ পোহাৰ মানে এটা ইচ্ছা আছে। লগতে মানে মই এতিয়া ফাৰ্মখন ডাঙৰ কৰিম, ডাঙৰ কৰা মানে ইচ্ছা। এতিয়া বৰ্তমান বৰষুণৰ কাৰণে অলপ কাম ৰখি আছে আৰু বৰষুণটো শেষ হোৱাৰ পিছতে আকৌ ষ্টাৰ্টিং হ'ব। আৰু তুমি এই ফাৰ্মখনৰ পৰা এতিয়া লাভালাভ একো পোৱা নাই চাগে? লাভালাভ বুলিবলৈ মোৰ একো নাই, বাকী মুৰ্গী আছে আৰু লগে লগে মই ফিচাৰীত মাছো আছে, সেইবিলাক অলপ বিক্ৰী হৈ থাকে। বৰ্তমান ইয়াৰ পৰা কোনো ধৰণৰ এতিয়া বৰ্তমান লাভালাভ নাই, মই বিক্ৰী কৰা নাই মানে, যিহেতু মই ফাৰ্মখন ডাঙৰ কৰিম। যদি তুমি এইকেইটা পোৱালি বিক্ৰী কৰিলা হয় তোমাৰ লাভালাভ ওলাই গ'ল হয়, কিন্তু তুমি যিহেতু বিক্ৰী কৰা নাই। মই ডাঙৰ কৰা এটা চিন্তা আছে। ঠিক আছে বাৰু লক্ষ্যক, আজিলৈ ধন্যবাদ জনালোঁ। লক্ষ্যৰ যাতে সপোনবোৰ পূৰ হয় তাৰে কামনা কৰিছোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।